তো আজি ভিডিওটোত এইটো কথাও কৈছো, 160 নম্বৰৰ ভিতৰত তোমালোকে কিমান নম্বৰ পালে ৰিটেনত পাছ কৰিবা। তো জয়েন দোস্ত, তো কি খবৰ তোমালোকক? আশা কৰোঁ সকলোৱে ভালে আৰু সকলোৱে ভালে থাকিবা। তো 25 তাৰিখে ৰাতি যিটো SSC আপডেট আহিছিলে, বহুত ডাঙৰ আপডেট, যোনে যোনে পোৱা নাই শুনি লওক, আৰু যোনে যোনে বহুতে পাই গৈছে অলৰেডি আপডেটটো, মানে SSC ভেকেঞ্চি বঢ়াই দিয়া হৈছে, বহুত বঢ়াই দিয়া হৈছে, ডবল কৰি দিয়াছে, ডবল ডবল, ভাবি চাওক ডবল। আগতে কিমান আছিলে? আগতে 24,000 কিমান আছিলে? তো এতিয়া 45,284টা পোষ্ট কৰি দিছে, ভাবি চাওক কিমান সভা পাই গ'ল। তো যিসকল ল'ৰা ছোৱালীয়ে মানে ভয় খাই আছিলে না, তো ভেকেঞ্চিটো কম কাৰণে তো পাছ কৰোঁ নে নকৰোঁ, তো বহুত ভয় লাগিছিলে। তো মই মানে বহুতখিনি ভয় খাই আছিলোঁ, মোৰ যিখিনি মানে মোৰ ছাবস্ক্ৰাইবাৰ যিখিনি পাছ কৰিব পাৰে না নোৱাৰে, তো সেইখিনি কাৰণে এতিয়া বেছি টেনশ্যন ল'ব কোনো দৰকাৰ নাই, কাৰণ চাওক ভেকেঞ্চি বাঢ়ি গ'ল, টপল হৈ গ'ল, তো এতিয়া চাকৰি লোৱাটো বহুত সহজ। তো আজি তাৰিখত না যিমানবিলাক চাকৰি আছে, সবচেয়ে বেছি মানে আচান সহজ চাকৰিটো হৈছে SSC। ইয়াত একো টকা পইচা একো নচলে, অকণমান টেলেণ্ট লাগে, অলপ পঢ়িব লাগে, আৰু মেডিকেলটো পাছ কৰা অলপ কিটিপ্ছ লাগে, সেইখিনি হ'লে চাকৰি ল'ব পাৰি। তো কোনটো পষ্টৰ কাৰণে কিমান ভেকেঞ্চি আছে মই কৈ নাযাওঁ, মোৰ ইউটিউব চেনেলৰ কমিউনিটি পষ্টত যাব পাৰা, তাত মই গোটেইকেইটা পিকচাৰ আপলোড কৰি দিছোঁ, ক'ত কিমান ভেকেঞ্চি আছে, ফিমেলৰ কাৰণে কিমান আছে, জেন্সৰ কাৰণে কিমান আছে, তো তোমালোকে তাত চাই ল'বা, কাৰণ গোটেইখিনি বা কৈ থাকিব গ'লে মই ভিডিঅ'টো বহুত বেছি লম্বা হৈ যাব। আৰু শুনা, তোমালোকে কেইটামান ইউটিউব চেনেল দেখি আছে অসমীয়াৰে হয় সিহঁতেও, মানে সেইকেইটা ভিডিঅ' বনাইছে কি, দিনটোত তোমালোকে আধা ঘণ্টা পঢ়া বা 45 মিনিট পঢ়া বা 1 ঘণ্টা পঢ়া, তো 1 ঘণ্টা পঢ়িলে বোলে চাকৰি ল'ব পাৰি বহুত বোলে, তো হয় জানো নহয় তেনেকুৱা? চাওক দিনটোত বহুত পঢ়িব লাগিব, মই কৈছোঁ আধা ঘণ্টা 1 ঘণ্টা পঢ়ি একোৱে নহয়, যোনে মানে মনেদি পঢ়ি আছে না চাকৰি ল'ম বুলি পঢ়িছে, সি গম পাইছে আধা ঘণ্টাত 1 ঘণ্টাত একোৱে নহয়। তো সেইটো কাৰণে বহুত টাইমিং লওক, পঢ়িবৰ কাৰণে বহুত টাইম লওক, যিমান যি আছে কাম সেইবিলাক 1 মাহৰ কাৰণে পিছত পঢ়িম বুলি পেলাই থৈ দিয়ক, 1 মাহ সম্পূৰ্ণ ভালকৈ পঢ়ি থাকক। চোৱা তোমালোকৰ ন এই 1 মাহ কষ্টই গোটেই তোমালোকৰ জিন্দগী সলনি কৰি দিব, কাৰণ ভাবি চাওক তোমালোকে এতিয়া ৰাতি পঢ়ি আছা, পঢ়ি আছা কিন্তু লাইনটো গুচি গৈছে, বাহিৰলৈ ওলাই আছা, লাইনটো গুচি গ'লে ৰাস্তাত এইফালে সেইফালে চাইছা, কাবা কাবা ঘৰত মানে গাঁৱৰ যোনে যোনে ধনী মানুহ আছে না, সেইডোখৰ লাইট জ্বলি আছে, মানে সেইডোখৰ ইনভাৰ্টাৰ আছে, তুমি কেতিয়াবা ৰাস্তাত বহি আছা ভাত চাত খাই লৈ কেনে ৰাস্তা ফালে চাই আছা, ধুনীয়া ধুনীয়া বাইক গৈ আছে, গাড়ী গৈ আছে, তুমি আমাৰ মাইণ্ডত এইটো আহিব কেনেবা কেতিয়াবা যে এনেকুৱা ভাল বাইক এখন ল'ব পাৰিলোঁ হয়, কিন্তু গাড়ীখনলৈ ঠাণ্ডা যোৱা নাই, মানে তোমাৰ চইচটো কেনেকুৱা, তুমি গাড়ী কেতিয়াও ল'বই নোৱাৰে, এনেকৈ ভাবি আছা, তুমি যেতিয়া চাকৰিটো পাবা ন, তোমালোকৰ ঘৰত কেতিয়াও লাইন নাযায়, আৰু তেতিয়া তুমি বাইক নল'বা, তুমি যেতিয়া গাড়ী ল'বা, তোমাৰ ঘৰত চব থাকিব, তোমাৰ আজি যিটো কথা ভাবি আছা তাতকৈ অলপ বেছিকৈ হৈ যাব, সেইটো কাৰণে অকণমান কষ্ট কৰা, 1 মাহ কষ্ট কৰা, এই ৰিটেনটো পাছ কৰা যেনে তেনে, বাকীখিনি মেডিকেলত কেনেকৈ কি হ'ব লাগিব মই আছোঁ মই ক'ম, তো তোমালোকৰ চাকৰি ল'বৰ কাৰণে বহুত চেষ্টা কৰা মই, তো সেইটো কাৰণে অলপ ভালকৈ পঢ়া। আৰু SSC যোনে যোনে ভিডিঅ' বনায়, চবেই SSC ভিডিঅ' বনোৱাজনক কমেণ্ট কৰে যে দাদা SSC বেষ্ট বুক কি আছে, ভাল কিতাপ কি আছে, যিটো পঢ়িলে কমন আহিব, তো তেনেকুৱা কমন একো নাই, কোনো কিতাপৰ পৰা কমন নাহে, বহুতে বহুতো কিছুমান কিতাপৰ নাম কৈ দিয়ে, বহুত কিতাপৰ ফটো দি দিয়ে, তো তেনেকুৱা নহয় কিতা SSC কোনো কিতাপৰ পৰা কমন নিদিয়ে, অ'পে টপে প্ৰশ্ন দিব, কাৰণ চোৱা য'ত SSC য'ত প্ৰশ্ন বনাব তাত কোনো ৰবট বহি থকা নাই যে কিতাপৰপে চাই কেনে প্ৰশ্নটো ডাইৰেক্ট উঠাই দিব, নিজে প্ৰশ্ন বনাব, নিজে প্ৰশ্ন দি দিব, কাৰণ তোমালোকে সেইকাৰণে কিতাপবিলাক কি দিয়ে ফৰ্মুলাখিনি জানিবৰ কাৰণে কিতাপখিনি দিয়ে, পেটাৰ্ণবিলাক জানাই কেনেকুৱা, তেনেকুৱা মুখস্থ নকৰিবা যে এনেকুৱা আহিব বুলি কেনে, এইটো প্ৰশ্ন আহিব বুলি, এনেকুৱা কমন একো নাপাবা, কিন্তু SSC এনেকুৱা নকৰে, এখন কিতাপ লওঁ, এখন কিতাপৰ পৰা কুৱেশ্যন কিছুমান চাই চাই এবাৰ পৰীক্ষাত দি দিওঁ, এনেকুৱা নকৰে, কাৰণ সেনেকুৱা ক'লে কোনোবা এটা মানে ব্ৰেণ্ডৰ এটা প্ৰমোশ্যন কৰাৰ নিচিনা হৈ যাব, তেতিয়া সিহঁতে কি হ'ব আমাৰ তাতে অহা বছৰো আমাৰ এখন কিতাপ লঞ্চ কৰিলোঁ, এখন কিতাপৰ পৰা ইমানবিলাক কুৱেশ্যন আহিছে, তো চবেই সিহঁতৰ কিতাপবিলাক চাব, তেনেকুৱা নকৰে, সেইটো কাৰণে এনেকুৱা নকৰে, কাৰণ SSC চবৰ পৰা দিব কুৱেশ্যন, অকল কিতাপৰ পৰা দিব বুলি নহয়, বহুত ধৰণৰ কুৱেশ্যন আহিব, কাৰণে চব কিতাপ পঢ়ক, কোনো এনেকুৱা বেষ্ট কিতাপ একো নাই, যোনে যোনে কৈছে না এখন বেষ্ট কিতাপ বুলি তেনেকুৱা কথা নুশুনিব, চব কিতাপ পঢ়ক, আৰু 2019 চনৰ যিটো 18 চনত আছিল, এনেকৈ 2018 চনৰ যিখন মানে কুৱেশ্যন পেপাৰখন মোৰ PDF ফাইল আছে, মোৰ কাৰোবাক যদি PDF ফাইলটো লাগে মোৰ ইনষ্টাগ্ৰামত ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে, ইনষ্টাগ্ৰামত মেছেজ কৰিবা, মই PDF ফাইলটো দি দিম, তো PDF ফাইলটো চাব পৰা তাৰ কিছুমান আইডিয়া পাবা কেনেকুৱা কেনেকুৱা কুৱেশ্যন আহিব, মানে এইটোৱে বুজি লোৱা SSCটো মেট্ৰিক পৰীক্ষাত থাকি টান নহয়, মেট্ৰিক পৰীক্ষাত কি হয় আমি নিজে প্ৰশ্নটো দি থাকিব, খালি উত্তৰটো নিজে লিখিব লাগিব, ইয়াত কি হয় প্ৰশ্নটো দিয়া আছে উত্তৰটোও দিয়া আছে, আমি কি ক'ব লাগিব উত্তৰটো বিচাৰিবহে লাগে, 4টা মানে উত্তৰ দিয়া থাকিব, এটা কুৱেশ্যনত 4টা উত্তৰ দিয়া থাকিব, তো সেই সঠিক উত্তৰটো আমি বিচাৰিব লাগিব, আমাৰ চকু আগতে উত্তৰটো ওলাই থাকে কিন্তু আমি দেখা নাপাওঁ, মানে এনেকুৱা লাগে না গোটেই সপা উত্তৰ একে নিচিনা থাকে, গোটেই 4টাও প্ৰশ্নটো দিয়া থাকিব, গোটেই 4টাও মানে উত্তৰ একে নিচিনা লাগিব, মানে এইটো হয় এইটো হয় এইটো হয় কি কনফিউজ লাগি যায়, তো সেইটো কাৰণে হয়তো মাইণ্ড গেমৰ নিচিনা হয়, অলপ মানে বুজি লওক ভালকৈ, কিতাপ মুখস্থ নকৰিব, পঢ়ক মুখস্থ কৰিব নালাগে, পেটাৰ্ণবিলাক বুজক, ফৰ্মুলাবিলাক বুজক খালি, লাইফখন না এইখিনি আমাৰ বহুত ইম্পৰ্টেণ্ট টাইম, এইখিনিয়ে বয়স আমাৰ যিখিনি আমি কিবা এটা কৰিব পাৰিম গোটেই জীৱনটোৰ কাৰণে, ঘৰখনৰ কাৰণে, কাৰণ এইখিনি সময়তে আমি যদি শুই বহি কটাওঁ না আমাৰ গোটেই জিন্দগীটো বহুত কষ্ট হ'ব, আৰু ঘৰৰ মানুহে বহুত কষ্ট পাব, আৰু যিকেইজনে মানে এবাৰ SSC এক্সামো দিবা আৰু তোমালোকে গাৰ্লফ্ৰেণ্ডৰ পিছতো লাগি আছে বহুত দিনটোত মানে 2-3 ঘণ্টা এনেকৈ কথা চথা পাতি থাকা, তো সেইটো অলপ কমোৱা, সিহঁতক কৈ দিবা 1 মাহৰ কাৰণে অলপ কথা পতা বন্ধ কৰোঁ, তো বেয়া চেয়া নাপাবা, তো 1 মাহ পঢ়িব লাগিব, চাকৰি পালেও চাকৰি পালে তোমাৰ গোটেই ৱাইজ পূৰা কৰিম, তো সেইটো কাৰণে সিহঁতকো বুজাবা, অলপ ছোৱালী পৰা অলপ দূৰত থাকা, অলপ পঢ়া ভালদৰে তোমালোকে, তো এতিয়া মেইন ইম্পৰ্টেণ্ট বস্তুটো কৈ আছোঁ শুনক, কিমান নম্বৰ পালে ৰিটেনত পাছ কৰিবা,
মেইন কথা এইটোৱে লাগে না কিমান পালে পাছ কৰিম। তো চাওক মই কৈ আছোঁ এছ এছ চি মানে আণ্ডাৰত এছ টি অ' বি চি জি এন এল কাষ্টৰ যোনে মানে কাৰ কেনেকুৱা কাট অফ মাৰ্ক আহিব মই কৈ আছোঁ এফালৰ পৰা শুনি যাওক ধুনীয়াকৈ। ভেকেঞ্চি বঢ়াই নিদিয়া আগতীয়া কাট অফ মাৰ্কটো ধৰ এনেকুৱা ধৰণৰ হৈছিলে এছ টি আৰু এছ চিৰ কাৰণে আছিলে 78 আৰু অ' বি চিৰ কাৰণে আছিলে 84 আৰু জেনেৰেল কাষ্টৰ কাৰণে আছিলে 85। তো এতিয়া ভেকেঞ্চি বঢ়াই দিয়াৰ পিছত ইয়াৰ কাট অফ মাৰ্কটো কেনেধৰণে আহিব শুনক। এতিয়ালৈ মানে যিবিলাক ইউটিউব চেনেলত দেখাই যে মানে কাট অফ মাৰ্কবিলাক ক'ব ন সেইবিলাক সম্পূৰ্ণ গলত, মানে যেতিয়ালৈকে 30 তাৰিখৰ পিছত যিখিনি ক'ব সেইখিনি সঁচা হ'ব পাৰে, কিন্তু 30 তাৰিখৰ আগত যিবিলাক ক'ব তো একোৱে সঁচা নহয়। কিয়? কাৰণে কাৰণ চব অনলাইনটো 30 তাৰিখে কমপ্লিট হ'ব, অনলাইনটো কমপ্লিট হোৱাৰ পিছত মানে কেণ্ডিডেট গণনা কৰিব কিমান হ'ব, তো কেণ্ডিডেটৰ ওপৰত ইয়াৰ কাট অফটো ওলাব। তো সেইটো কাৰণে এতিয়া মই নকওঁ, তথাপিতো মই কওঁ 80 ওপৰত নম্বৰ ৰাখিব লাগিব, তেতিয়াহে পাছ কৰা ইয়াৰ সম্পূৰ্ণ সম্ভাৱনা আছে। তো সেইটো কাৰণে ভালকৈ পঢ়া, ভেকেঞ্চিটো বাঢ়িল বুলি অলপ ঢিলা নকৰিবা, আগতে যেনেকৈ পঢ়িছা তেনেকৈ পঢ়ি থাকা। এতিয়াতো আজি ইমানতে সমাপ্ত কৰোঁ, আৰু কাৰোবাৰ কিবা যদি কনফিউজন আছে কমেণ্টত জনাবা, তো মই নিশ্চয় ৰিপ্লাই কৰিম। আজিলৈ ৰাখিছোঁ এইখিনিতে। জয় হিন্দ, জয় ভাৰত।